নমস্কাৰ দৰ্শকসকল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰে ভিডিঅ' লৈ তথা আমাৰ এই চেনেললৈ আৰু আজিৰ ভিডিঅ'ত আমি ৰিজনিঙৰ এনালজিৰ ওপৰত আলোচনা কৰিম ৰিজনিং ছেকশ্যনৰ এনালজিৰ কেইটামান কুৱেশ্যন আমি লৈ আহিছোঁ আপোনালোকৰ বাবে তাৰ ভিতৰত বিভিন্ন ধৰণৰ কুৱেশ্যন আছে এনালজি ছেকশ্যনৰ পৰা আৰু আমি দেৰি নকৰাকৈ ডাইৰেক্টলি ভিডিঅ'টো আৰম্ভ কৰিছোঁ আপোনালোকৰ মহামূল্যৱান সময় আপোনালোকে দি আছে গতিকে ইয়াক অপচয় নকৰি আমি যি পাৰোঁ অলপ শিকাৰ চেষ্টা কৰি আছোঁ চ' যিয়ে নহওক প্ৰথম কুৱেশ্যনটো চাওক ইন দ্য ফ'ল'য়িং কুৱেশ্যন চিলেক্ট দ্য ৰিলেটেড ৱাৰ্ড পেয়াৰ ফ্ৰম দ্য গিভেন আল্টাৰনেটিভছ মানে কুৱেশ্যনবোৰৰ পৰা আপোনাক কি কৰিব লাগে তাৰ লগত মিলাকৈ যিটো শব্দযোৰ আছে এই শব্দযোৰটো আপোনাক চিলেক্ট কৰিব লাগে অপশ্যন দিয়াৰ ভিতৰৰ পৰা ছ' ইয়াত কি লিখা আছে পাৱাৰ ইজ টু ৱাৰ্ড তাৰপিছত হোৱাৰ্ড হোৱাৰ্ড দিয়া আছে তাৰমানে কি ইয়াত ইয়াত কি হৈ আছে চাওক পাৱাৰৰ একক কি পাৱাৰৰ একক আমি জানো ৱাট হয়নে নহয় ছ' পাৱাৰৰ একক যিহেতু ৱাৰ্ড চ' ইয়াত তলৰ ভিতৰত আমি ৱাট কি কয় পাৱাৰৰ একক চ' আমি এই তলৰ অপচনৰ চাৰিটা অপশ্যন চাৰিটাৰ ভিতৰৰ পৰা আমি একক উলিয়াব লাগে কোনটো কোনটো সঠিক একক হয় সেইটো উলিয়ালে আমাৰ সেই কুৱেশ্যনটোৰ লগত মিলি যা মিলি যাব হয়নে নহয় চ' আৰু কোনটো হ'ব ইয়াত চাওক ডি নাম্বাৰত চাওক আপোনালোকে ডি নাম্বাৰত ৱৰ্ক ইজ টু জোল আছে হয়নে নহয় ৱৰ্ক ইজ টু জোল চ' সেই ৱৰ্ক ৱৰ্কৰ একক হ'ল জোল আমি সকলোৱে জানো আৰু এইটো এটা ভাল কথা যে এইটো আমাৰ মনত থাকিব যিসকলকে নাজানে ৱৰ্কৰ চ' কামৰ একক হ'ল জোল ঠিক আছে চ' আমি অতি সংক্ষিপ্তভাৱে আলোচনা কৰিম ছ' দেৰি নকৰাকৈ আন এটি কুৱেশ্যন লৈ আহিছোঁ আন এটি কুৱেশ্যন কিয় দিছে নাম্বাৰৰ পৰা দিছে হয়নে নহয় সো নাইন ওয়ান ফোর থ্রি ডাবল নাইন সিক্স ইজ টু ডাবল নাইন দিছে কি হব হয় নয় এক ধরনের কুশন কিন্তু পৰা নাম্বারের তাত সংখ্যা দিছে আমা সো কি আছে চাওক এইট কি ঘটনা ঘটিছে কি হৈ আছে এইট চাও প্লাস হয়ে আছে সংখ্যা প্লাস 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 আর কি নাইন কি নাইন ওয়ান টেন হয় নয় তার চোদ্দ আর তিনে ঠিক আছে ইয়াত হল সতেরো আমি গম পালো তারপিছ ডাবল নাইন সিক্স থ্রি ডাবল নাইন কি ওঠের হয় ওঠের পিছত কি সিক্স ওঠার ওঠেরিক্সে কি হয় হয়্সে চব্বিশ হয় না নয় সব্বিশ চৌব্বিশ কি হয় সাতাইশ সীছে ইয়াত সাতাইশে সাতাইশ নাইন নাইন ছিক্স থ্ৰী ইকুৱেল টু সাতাইছ তো সোতৰ আৰু সাতাইছ কিমান বাঢ়িল প্লাছ টেন হয়নে নহয় টেন এটা বাঢ়ি গ'ল এটাৰ মাজত চ' সেইটোত চাওক ছিক্স ছেভেন থ্ৰী ওৱান ইকুৱেল টু হোৱাট ছিক্স ছেভেন কিমান হয় সাত আৰু ছয়ে তেৰ হয় নহয় তেৰ আৰু তিনে কিমান ষোল্ল ষোল্ল আৰু একে ইটোতো কি হ'ল সোতৰ এটা ৰ'ব এইটোতো কি হ'ল সোতৰ হ'ল হয়নে নহয় তাৰপিছত চ' এইটোক আমাক কি ওলাব লাগে সাতাশ সাতাইছ হোৱাকৈ মানে টুৱেণ্টি চেভেন হোৱাকৈ এটা সংখ্যা উলিয়াব লাগে যি সংখ্যাকেইটাৰ গোটেই গোটেইকেইটাৰ জগফল কি হ'ব সাতাইছ হ'ব ঠিক আছে চ' তলৰ কোনটোৰ হ'ব আপোনালোকে গোটেইকেইটা কৰি চালে হ'ল যিটোৰ হ'ব সেইটো হ'ব চ' এনচাৰ কি হ'ব ইয়াৰ এইট নাইন ছিক্স ফ'ৰ এইট নাইন ছিক্স ফ'ৰ হ'ব এন্সাৰ এন্সাৰ হ'ব চি নাম্বাৰটো চ' ইয়াত চাওক আঠ আৰু ন কিমান হয় আঠ ন সোতৰ সোতৰ ছয় কিমান হয় সোতৰ ছয় কিমান হয় ছ' সোতৰ ছয় তেইছ আৰু তেইছৰ পিছত আছে চাৰি চাৰি তেইছ আৰু চাৰিয়ে সাতাইছ চ' সাতাইছ হৈ গ'ল চ' এইটো ইকুৱেল টু সাতাইছ ত' আমাক লাগে সোতৰ আৰু সাতাইছ হয় নে নহয় সোতৰ এইছ টো সাতাইছ হোৱা সংখ্যা লাগে চ' ইয়াত আমাৰ হ'ব এইট নাইন ছিক্স ফ'ৰ ঠিক আছে বুজি পাইছে আগৰ কুৱেশ্যন লৈ গৈছোঁ তাৰপিছত তিনি নম্বৰত আহি চেলেক্ট দ্য ৰিলেটেড ৱাৰ্ড ফ্ৰম দ্য গিভেন আল্টাৰনেটিভছ তাৰপিছত ইয়াত শব্দ দিছে আমাক তাৰপিছত আমাক মিলাব লাগে চ' হাউচ ইজ টু ৰুম চ' এটছ এ হাউচ ইজ টু ৰুম দিছে তাৰপিছত ৱৰ্ল্ড ইজ টু কি হ'ব চ' আমি বুজিব লাগিব হাউচ আৰু ৰুমটোৰ সম্পৰ্ক হয়নে নহয় ছ' হাউচত কি থাকে মানে হাউচৰ ভিতৰত কি হয় ঘৰৰ ভিতৰত কি হয় এটা ঘৰৰ ভিতৰত বহুকেইটা ৰুম থাকে হয়নে নহয় চ' হাউচৰ ভিতৰত আমি জানো ৰুম থাকে চ' ৱৰ্ল্ড এটা কি আমাৰ আমি বিশ্ব বিশ্ব ক ৱৰ্ল্ড ইংৰাজী হব দ্য ৱৰ্ল্ড চ' ৱৰ্ল্ডৰ ভিতৰত কি থাকে ৱৰ্ল্ডৰ ভিতৰত থাকে নেশন ঠিক আছে ওয়ার্ল্ডর ভিতৰত থাকে নেশান সারপরা সান লেন্ড এই আয়ার এইবিল ওয়ার্ল্ডত না থাকে হয় না নয় এই আমি ইউনিভার্সত থাকলে কবু ঠিক আছে নেশন হব ৰাইট এন্সার ঠিক আছে বা আর্থ ঠিক আছে সাত ওয়ার্ল্ডর বিপৰীতে হবো নেশন মানে আমি বিশ্বত কি থাকে নেশন থাকে জাতি থাকে বা দেশ থাকে তারপিছ ইংক ইজ টু পেন ব্লাড ইজ টু হাট হয়নে নহয় কি হয় ইংক ইজ টু পেন ব্লাড ইজ টু চ' এইটো ঠিক একেধৰণৰ কুশ্যন ইয়াৰ ইয়াৰ মাজত কি সম্পৰ্ক আছে ইংক আৰু পেনৰ মাজত ইংক ক'ত থাকে মানে চিয়াহী ক'ত থাকে কলমত থাকে হয়নে নহয় চ' ব্লাড ক'ত থাকে ৰক্ত ক'ত থাকে ৰক্ত থাকে ভেইনত ঠিক আছে ৰক্ত থাকে আমাৰ ভেইনত হয়নে নহয় চ' এইটো আপোনালোকে বুজিব পাৰিছে নিশ্চয় সহজ কুৱেশ্যন একেবাৰে তাৰপিছত আমি পাঁচ নম্বৰলৈ আহিছোঁ সহজ হ'লেও মানে কি ৰিজনিঙত আপোনালোকৰ কুৱেশ্যন কমন পেলোৱাটো বহুত টান চ' এনেকুৱা টাইপৰ কুৱেশ্যন আহে চ' এনেকুৱা টাইপৰ কুৱেশ্যন আহিবই এইটো খাটাং যাৰ কাৰণে আমি টাইপছবৰ বুজা উচিত আগতে তাৰপিছত আমি কুৱেশ্যন যিকোনো এটা আহিলেই হয়তো কৰাত আমাৰ সহায় হ'ব ঠিক আছে তাৰ নম্বৰ পাঁচ নম্বৰ কি আছে বাৰ্ড ইজ টু ফিছ এৰ'প্লেন ইজ টু হাৰ্ড চ' আমি ইয়াত চাওক এই দুটা ৰিলেশ্যন আমাক উলিয়াব লাগে এই দুটা ৰিলেশ্যন কি আছে বাৰ্ড ক'ত থাকে বাৰ্ড আমাৰ জেনেৰেলি কি থাকে ওপৰত থাকে হয়নে নহয় বাৰ্ড কি পানীত থাকে নেকি চৰাই কি পানীত থাকে নেকি চৰাই কি কৰে ওপৰত থাকে ওপৰত বাস কৰে কিন্তু ফিছ ক'ত থাকে ফিচ পানীত থাকে ৱাটাৰত থাকে হয়নে নহয় ফিচ পানীত থাকে চ' এইটো হ'ল পানীৰ পানীত থকা বস্তু আৰু এইটো হ'ল ওপৰত থকা বস্তু ছে এৰ'প্লেনটো কি এৰ'প্লেনটো কি আমি জানো ওপৰত মানে ওপৰেদি উৰে বাৰ্ডো কি ওপৰেদি উৰে চ' এইটো এই দুটাৰ মিল আছে চ' আমাৰ এতিয়া ফিছৰ লগত মিল হোৱাকৈ আদান এটা আনিব লাগে চ' ফিছ ক'ত থাকে পানীত থাকে পানীত চলাচল কৰে শিপ কত শিপ শিপ জাহাজ হয়নি নয় সো এই জাহাজটো কি করে পান চলাচল করে ঠিক আছে সোহরফ পুলানোর বিপরীতে শিপ শিব ইজ টু শিপ ইজ দ্য রাইট এনসার ডি নম্বর হব রাইট অ্যান্সার তারপর আইসো ছ ছয় নম্বর কোয়েশন লৈ বুক ইজ টু লাইব্রেরি এনিমেল ইজ টু হাট বুক ইজ টু লাইব্রেরি বুক কত থাকে কিতাব বর কত থাকে লাইব্রেরীত থাকে ইয়ার রিলেশনটা হলে এনেকা কিতাব বর কত থাকে লাইব্রেরীত থাকে এনিমেল বর কত থাকে জীব জন্তু কত থাকে জঙ্গলত থাকে হয়নি নয় জু এন্সার ডি ইজ দ্য ৰাইট এনচাৰ তাৰপিছত ডমেষ্টিক হাণ্ডাৰ ৱৰ্ল্ড এইবিলাক নহয় ৱৰ্ল্ডত আপোনালোকে কনফিউজন হ'ব পাৰে ঠিক আছে ছ' ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি জু তাৰপিছত ফৰ্টি থ্ৰী ইজ টু ফিফটি চেভেন তাৰপিছত ওৱান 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 ইজ টু হোৱাট ছ' ইয়াত কি হৈ আছে আমাৰ এই দুটাৰ মাজত ৰিলেশ্যনশ্বিপ ওলাব লাগিব হয়নে নহয় ছ' এই দুটাত কি হৈছে চাব আপোনালোকে যদি ফৰ্টি থ্ৰীক ভাগ কৰে ফৰ্টি থ্ৰীৰ বিষয়ে যদি কি কৰে তেনেহ'লে কি হ'ব ছিক্স স্কুৱেৰ এইটো আমি বেলেগ বেলেগ ধৰণে ভাবিব লাগিব হয়নে নহয় ছ' মই এনচাৰটো কৈ দি আছোঁ কেনেকৈ এইটোত কি হৈছে এইটো ৰিলেশ্যনটো কি ইয়াত আপোনাৰ বেলেগ ধৰণে ৰিলেশ্যন থাকিব পাৰে কেতিয়াবা স্কুৱেৰ থাকিব পাৰে কেতিয়াবা কিউব থাকিব পাৰে কেতিয়াবা প্লাছ মাইনাছ কিবা কিবি হৈ থাকিব পাৰে চ' বেলেগ বেলেগ ধৰণে আপোনালোকক ভাবিব লাগিব হয়নে নহয় ছ' ইয়াত আপোনালোকে কেনেকৈ ভাবিব ৰিলেশ্যনটো ইয়াত চাওক ফ'ৰ্টি থ্ৰী আমি যদি ছিক্স স্কুৱেৰ কৰোঁ কিমান পাওঁ থাৰ্টি থাৰ্টি ছিক্স হয় নে নহয় ছয় ছয় গুণ ছত্ৰিছ তাৰপিছত আমি কিমান যোগ কৰিলে তিয়াল্লিছ পাম ছত্ৰিছৰ লগত কিমান যোগ কৰিলে তিয়াল্লিছ পাম আমি তাতে চাৰি আৰু ইয়াত তিনি চ' সাত যোগ কৰিলে ছিক্স স্কুৱেৰ প্লাছ ছেভেন ইকুৱেল টু কি ফ'ৰ্টি থ্ৰী হয়নে নহয় ছ' ইয়াত কি হ'ল ছিক্স টু স্কুৱেৰ কৰিলে আপোনালোকে হয়নে নহয় আৰু তাৰপিছত এই যিটো স্কুৱেৰ কৰিল তাৰ লগত প্লাছ ওৱান কৰিছে চাওক ছেভেন হয়নে নহয় ছেভেন মানে কি ছিক্স প্লাছ ওৱান চ' ছিক্স স্কুৱেৰ প্লাছ সংখ্যাটো আৰু প্লাছ ওৱান হয়নে নহয় এক বঢ়াই দিলে আপোনালোকে যি যোগ কৰা হ'ব সেইটো যোগ কৰি আপোনালোকে ফৰ্টি থ্ৰী পাইছে ঠিক আছে এইবাৰ ফিফটি চেভেনটো আমি ওলাওঁ ফিফটি চেভেনৰ ক্ষেত্ৰত কি হৈছে আমি এতিয়া কি লৈছিলোঁ ছিক্স ছিক্সৰ স্কুৱেৰ চ' আমি এতিয়া ছেভেনৰ স্কুৱাৰ ল'ম ছেভেন স্কুৱাৰ ইকুৱেল টু কি ফৰ্টি নাইন হয়নে নহয় প্লাছ ছেভেন প্লাছ ওৱান তাৰমানে আৰ্ট ঠিক আছে তাৰমানে আৰ্থ ছেভেন প্লাছ ওৱান ইকুৱেল টু কিমান হ'ব ইয়াত আঠ হ'ল এইটো মানে আঠ আমি ইয়াত ছেভেন যোগ দিছিলোঁ এইবাৰ এক প্লাছ কৰিম কাৰণ ইয়াত আছে সাত চ' সাতৰ লগত আমি এক বেছিকৈ যোগ দিব লাগিব আঠ আঠ আৰু ঊনপঞ্চাছ চ' ঊনপঞ্চাছ আৰু আঠে কিমান হয় সাতান্ন হয়নে নহয় চ' এইটো ঠিকে আছে চ' আমাক এতিয়া কি কৰিব লাগে এতিয়া এশ দহৰ ৰিলেশ্যনটো উলিয়াব লাগে এশ দশত কি হৈ আছে যদি আপোনালোকে দহৰ স্কুৱেৰ কৰে ইয়াত চাওক এতিয়া আপোনালোকে যদি কি কৰে দহ দহৰ স্কুৱেৰ কৰে দহৰ স্কুৱেৰ কৰিলে কি পাব

চ' তলৰ কোনটো আমি স্কুৱেৰ কৰিলে ছ' আমি ইয়াত যিহেতু কি কৰিছোঁ এটা কথা মনত ৰাখিব ইয়াত যিহেতু কি ছিক্স স্কুৱেৰ কৰিছোঁ তাৰপিছত ইয়াত ছিক্স স্কুৱেৰ কৰিছোঁ ইয়াত ছেভেন স্কুৱেৰ কৰিছোঁ চ' ইয়াত টেন স্কুৱেৰ কৰিছোঁ ইয়াত আমাক কি কৰি কিহৰ স্কুৱেৰ কৰিব লাগিব টুৱেলভৰ স্কুৱেৰ চ' টুৱেলভৰ স্কোৱেৰ কৰিলে আমি কি পাম টুৱেলভৰ স্কুৱেৰ স্কোৰ কৰিলে আমি কি পাম অঁ নহয় এলেভেনৰ স্কুৱেৰ কৰিব লাগিব চৰি চৰি এলেভেনৰ স্কোয়ৰ কৰিব লাগিব কাৰণ ইয়াত টেনৰ স্কুৱেৰ কৰিছোঁ আমি টেনৰ স্কুৱেৰ কৰিছোঁ চ' ইয়াত আমি স্কুৱেৰ কৰিম এলেভেনৰ এলেভেনৰ স্কুৱেৰ কৰিলে আমি পাম এশ বাইছ হয়নে নহয় এশ বাইছ পালোঁ আৰু তাৰপিছত এলেভেন প্লাছ ওৱান ইকুৱেল টু টুৱেলভ চ' এশ বাইছ আৰু টুৱেলভ যদি আমি যোগ কৰোঁ কি হ'ব মানে কি এঘাৰ আৰু প্লাছ ওৱান এক বাঢ়াই দিব লাগিব হয়নে নহয় ছ' এশ বাইছ প্লাছ এঘাৰ প্লাছ ওৱান তাৰমানে এক বাঢ়াই দিব লাগিব চ' ইকুৱেল টু কিমান হ'ব এশ তেত্ৰিছ হ'ব এন্সাৰ ছ' এশ তেত্ৰিছ ক'ত আছে বি নাম্বাৰত আছে চ' প্ৰবেবলি বি নাম্বাৰ হ'ব ৰাইট এন্সাৰ ঠিক আছে বি নাম্বাৰ হ'ব ৰাইট এন্সাৰ বুজি পাইছে কথাটো এইটো অলপ ভালকৈ বুজি পাব যদি যদি বুজা নাই তেনেহ'লে এবাৰ ৰিপিট কৰি ল'ব বস্তুটো প্ৰথমে আমাক কি কৰিব লাগিব ফৰ্টি থ্ৰীৰ স্কুৱেৰ তাৰপিছত কিহৰ স্কুৱেৰ কৰিলোঁ আমি ছিক্সৰ স্কুৱেৰ কৰিলোঁ ছিক্সৰ স্কুৱেৰ ছত্ৰিছ আৰু ছিক্সৰ লগত আৰু এক বঢ়াই দিব লাগিব সাত আৰু ছত্ৰিছ আৰু সাত যোগ কৰিব লাগিব তাৰপিছত এনেকুৱা এনেকুৱাকৈ যাব বস্তুটো ঠিক আছে তাৰপিছত আহিছোঁ এইবাৰ এলফাবেেটিকেল হৈ চ' এলফাবেেটিকেলৰ ওপৰত এলফাবেটিক্সৰ ওপৰত কেনেকুৱা ধৰণৰ এনালজি হয় হয়নে নহয় চাওক বস্তুটো কেনেকুৱা হৈছে চ' ইয়াত চাওক কে এল এম এন তাৰপিছত আই জে কে এল চ' এই দুটাৰ মাজত আমাক আগত ৰিলেশ্যনশ্বিপটো উলিয়াব লাগে তাৰপিছতহে এইটো ওলাব ঠিক আছে চ' ইয়াত চাওক কেৰ পিছত আমি কেক লৈ আইৰ লগত মিলাম এলক লৈ জেৰ লগত মিলাম প্ৰথমতে তাৰপিছত এমক কে ৰ লগত তাৰপিছত এনক এলৰ লগত এনেকুৱাকৈ প্ৰথমতে মিলাব লাগিব যদি নিমিলে তেনেহ'লে বেলেগ ধৰণে ভাবিব লাগিব হয়নে নহয় ত' ঠিক আছে ইয়াত কি হ'ল যদি আমি কেৰ পৰা আয়লৈ যাওঁ কি হ'ম কে তো আইৰ পিছত নাই আগত আয়ৰ আগত আছে আই জে কে হয়নে নহয় আই জে কে চ' কে মাইনাছ যদি আমি টু কৰি দিওঁ কি পাম মাইনাছ টু কৰিলে ইয়াত যদি মাইনাছ টু টু কৰি যায় আপোনালোকে তেনেহ'লে কি হ'ব কে মাইনাছ টু কৰিলে মানে আগত যাব লাগিব কেৰ আগত যাব লাগিব এক ঘৰ বাদ দি যাব লাগিব এক ঘৰ বাদ দি গ'লে কি হ'ব কি পাব আপোনালোকে আই জে কে চ' আইৰ পিছত জে আহে তাৰপিছত কে আহে তাৰমানে গেপছ আছে ওৱান গেপছ আছে ধৰি লওক ঠিক আছে সহজকৈ বুজাৰ কাৰণে ওৱান গেপছ আছে ধৰি লওক তাৰপিছত মানে উল্টাকৈ গেপছ আছে ঠিক আছে তাৰপিছত এল আছে এলৰ যদি আমি আগৰ এটা সংখ্যা বাদ দি আগৰ সংখ্যাটো ধৰোঁ তেনেহ'লে কি হ'ব জে কে এল চ' আমি যদি কে টো বাদ দিওঁ তেনেহ'লে কি পাম জে পাম চ' জে ইয়াত আছে ঠিক আছে ঠিক আছে বুজি পাইছে আমি এলৰ দুটা আগৰ সংখ্যা ওলাব গ'লে কি হ'ব এটা হ'ব জে কে এল চ' কেটো আমি বাদ দিম মাজতটো বাদ দিম জেটো ল'ম ঠিক আছে চ' জে ইয়াত আহিছে ত' ঠিকে আছে ৰিলেশ্যনশ্বিপটো তাৰপিছত এমক আমি চাম এমৰ আগত কি আহে এল এম কি আহে জে কে এল এম জে কে এল এম ঠিক আছে জে কে এল এমৰ পৰা কি হ'ব আমাৰ কে এল এম চ' এলটো ওলাই যাব এল টো ওলাই যাব আৰু কি থাকিব কেটো থাকিব ঠিক আছে মানে এটা এটা বাদ দি আগৰ পৰা এটা বাদ দিব লাগে প পিছৰ নহয় মানে বেকত যাব লাগিব আমি আমি ধৰক গাড়ীটো বেক গিয়াৰত লাগিব লাগিব মানে ওলটাকৈ ঠিক আছে আমি চিধাকৈ গ'লে নহ'ব চ' তাৰপিছত বা আপোনালোকে ইয়াৰ পৰা ইয়ালৈ যাব পাৰে ইয়াৰ পৰা ইয়ালৈ যাব পাৰে এনেকুৱা ধৰণৰ কথা চ' যিয়ে নহওক যিহেতু আমাৰ সম্পৰ্কটো এই দুটাৰ মাজত ল'ব লাগে যেনেকৈ হওক এই সূতা দুটাৰ মাজত মানে প্ৰত্যেকটোৰ লগত একেধৰণৰ সম্পৰ্ক থাকিব লাগিব তাৰপিছত এল আহিল চ' এলৰ লগত কি আহে ইয়াত কি আছে এন আৰু এল ঠিক আছে ইয়াত কি আছে এন আৰু এল চ' এন আৰু এল ওলাবলৈ গ'লে কি হ'ব এনৰ আগৰ সংখ্যাটোৰ আগৰ সংখ্যাটো ল'ব লাগে আমাক চ' এল এম এন এল এম এন চ' আমি এমটো বাদ দিম এল ল'ম ঠিক আছে এল আহিছে চাওক চ' এই ৰিলেশ্যনটো ঠিক আছে তাৰমানে আমাক এই টিৰ সংখ্যাটোৰ কি কৰিব লাগে টি সংখ্যাটোৰ আগৰ সংখ্যাটোৰ আগৰ সংখ্যাটো ল'ব লাগে চ' টিৰ আগৰ সংখ্যাটোৰ আগৰ সংখ্যা কি আছে আৰ এছ টি চ' এছ বাদ দিলে আমি পাওঁ আৰ ঠিক আছে তাৰপিছত ইউৰ ক্ষেত্ৰত কি হ'ব ইউৰ ইউৰ ক্ষেত্ৰত কি হ'ব ইউ যিহেতু আছে ইউৰ আগৰ সংখ্যাটোৰ আগৰ সংখ্যাটো আমি ল'ব লাগে ঠিক আছে মানে এটা বাদ দি ল'ব লাগে চ' আৰ এছ টি ইউ ঠিক আছে আৰ এছ টি ইউ টি বাদ দিলে আমি কি পাওঁ এছ পাওঁ চ' আৰ এছ টি ইউ তাৰপিছত ভি এ ভি আছে ভিৰ আগৰ সংখ্যাটোৰ আগৰ সংখ্যাটো ল'ব লাগে চ' আগৰ সংখ্যাটো কি ইউ টি ইউ ভি টি ইউ ভি আমি যদি এলফাবেেটিকেল পঢ়োঁ তেনেহ'লে কি হ'ব এ বি চি ডি যদি আমি পঢ়োঁ তেনেহ'লে কি হ'ব টি ইউ ভি চ' আমি ইউ বাদ দিলে আমি কি পাম টি পাম তাৰপিছত কি চেড ডাব্লিউ আছে চ'ড ডাব্লিউৰ আগৰ সংখ্যাটোৰ আগৰ সংখ্যাটো ল'ব লাগে মাক মানে নহয় চ' আগৰ সংখ্যাটোৰ আগৰ সংখ্যাটো কি হ'ব ইউ ভি ডাব্লিউ এক্স ইউ ভি

ইনফ্লুৱেঞ্জা কাৰ কাৰণে হয় ভাইৰাছৰ কাৰণে হয় চ' ৰিং ৱৰ্ম কাৰণে হয় ৰিং ৱৰ্ম হয় ফংগীৰ কাৰণে হয়নে নহয় বা ফাংগীৰ কাৰণে চ' সেইটো হ'ব ৰাইট এন্সাৰ চ' বি নম্বৰ ইজ দ্য ৰাইট এনচাৰ বুজি পাইছে ৰিলেশ্যনটো তাৰমানে কাৰণবশতঃ এন্সাৰত হয় ইনফ্লুৱেঞ্জা কাৰ কাৰণত হয় ভাইৰাছ ৰিং ৱৰ্ম কাৰণে হয় ফাংগীৰ কাৰণত হয় তাৰপিছত কেমেৰা তাৰপিছত দহ নম্বৰ এনচাৰ কেমে দহ নম্বৰ কুৱেশ্যন কেমেৰা ইজ টু লেন্স ফ্লাছ ইজ টু হোৱাট চ' কেমেৰাত কি থাকে ইয়াত মানে রিলেশনটি কি কেন সাপোজ আমার হাউস একটু রুম আসিল হয় নয় মানে হাউসত কি থাকে রুম থাকে মানে কথা থাকে মানে এটা হাউস বিভিন্ন টাইজারিটা রুম থাকবেন হনে নয় এরণ কথা সো কেমে কি থাকে লেন্স থাকে আমার ফ্লাস কি থাকে হলে আমার যে মোবাইলের ফ্লাশ আছে তো কি থাকে বা যুক্ত ফ্লাস আছে ফ্লাশ মানে কি আমার সেটুয় পোহর দিয়ে সব পোহর দিয়া বস্তুত কি থাকে কি থাকে বাল্ব থাকে হনে না নয় বাল্ব এই সৰুকৈ এটা যে বগা কালাৰত থাকে এইটো কি কওঁ আমি বাল্ব বুলি কওঁ হয়নে নহয় আমি এনেও যে জেনেৰেলি যিবিলাক ঘৰত লাইট লগোৱা হয় সেইটোক আমি কি কওঁ বাল্ব বুলি কওঁ চ' এই সেইটো যিটো এটা বগাকৈ এটা যিটো থাকে সেইটোক কওঁ আমি বাল্ব চ' ফ্লাছতো সেই বস্তুটোৱে থাকে চ' কেমেৰাত যিহেতু লেন্স থাকে ফ্লাছত হ'ব বাল্ব ইয়াত লাইট নহয় কিন্তু লাইটটো এটা সামগ্ৰিক বস্তু হিচাপে লাইট কোৱা হয় কিন্তু সেই বগা যিটো বস্তু থাকে একদম ভিতৰত আপোনালোকে চাব সেইটোক কোৱা হয় বাল্ব ঠিক আছে চ' ফ্লাছৰ ভিতৰত থাকে বাল্ব বুজি পাইছে কথাটো চ' আজিৰ এই দহটা কুৱেশ্যন আমি আলোচনা কৰিলোঁ এই দহটা কুৱেশ্যন এনেকুৱা নহয় যে এইকেইটা কুৱেশ্যনৰ ভিতৰৰে পৰা আহিব কিন্তু এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব মনত ৰাখিব কথাটো এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব চ' বেছি একো নকৈ আৰু ভিডিঅ'টো শেষ কৰিছোঁ চ' আশা কৰিছোঁ আপোনালোক সকলোৱে ভিডিঅ'ৰ মূল বিষয়বস্তুখিনি বুজিব পাৰিছে আয়ত্বত আনিব পাৰিছে ঠিক আছে ধন্যবাদ জনাইছোঁ আপোনালোক সকলোকে আপোনালোকৰ মহামূল্যৱান সময় দিয়াৰ কাৰণে চ' আজিৰ এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ